যেহেতু দেশৰ বাবে আজি এটা ঐতিহাসিক ক্ষণ আৰু ৰাজ্যৰ সকলো প্ৰান্ততে এতিয়া এক আনন্দ উৎসৱ দেখিবলৈ পোৱা গৈছে যেহেতু আজি ৰামলালা প্ৰতিষ্ঠা কৰা হ'ব গতিকে অযোধ্যাৰ লগতে আমাৰ অসমতো দেখিবলৈ পোৱা গৈছে ব্যাপক আনন্দ উল্লাস সকলো ৰাম ভক্ত এইদৰে ওলাই আহিছে বিভিন্ন ধৰণৰ কাৰ্যসূচী দিনৰ ভাগতো ৰখা হৈছে প্ৰজেক্টৰ জৰিয়তে যি কাৰ্যসূচী সম্পনপটীয়া সম্প্ৰচাৰৰ ব্যৱস্থা কৰা হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ কঁঠালবাৰীত আৰু কঁঠালবাৰীত এইদৰে সকলো ৰাইজ ওলাই আহিছে যিহেতু ৰাম মন্দিৰ আছে ৰাম আৰু একেলগে ৰামধ্বনি দিয়া পৰিলক্ষিত হৈছে জয় শ্ৰীৰামধ্বনি দিয়া পৰিলক্ষিত হৈছে মোৰ লগত ইয়াৰে স্থানীয় ৰাইজ আছে কি ক'ব কেনেকুৱা ধৰণৰ আজি আনন্দটো কেনেকুৱা আজি আজি বহুত বহুত আনন্দ আজি গোটেই বিশ্ববাসীৰ কাৰণে এটা বহুত আনন্দৰ দিন এইকাৰণে আনন্দৰ দিন আজি অযোধ্যাত আমি আগতে শুনিবলৈ পাইছোঁ ৰামায়ণত শুনিবলৈ পাইছোঁ ৰামায়ণত ৰাম লক্ষ্মণ এইবিলাকৰ কাহিনী শুনিবলৈ পাইছোঁ ভগৱান ৰামচন্দ্ৰতে তেওঁ স্বয়ং মানে সৃষ্টিকৰ্তা মানে ৰাম ৰূপত তেওঁ ভগৱন্তই অৱতাৰ লৈছে গতিকে আজি আজি ৰামলালাৰ যি প্ৰতিষ্ঠা আজি মানে প্ৰাণ প্ৰতিষ্ঠা কৰিব তাৰ কাৰণে আজি আনন্দৰ আমাৰ আচলতে সীমা নাই আৰু কি আনন্দ মানে অনুভৱ কৰি প্ৰকাশ কৰিম তাৰো আমি ভাষা বিচাৰি পোৱা নাই গতিকে আজি গোটেই ভাৰতবৰ্ষৰ লগতে অসমতো বিভিন্ন প্ৰান্তত এই ধৰ্মীয় অনুষ্ঠানৰ দ্বাৰাই আজি ৰামলালাৰ শ্ৰীচৰণত মানে কোটি কোটি প্ৰণাম জনাইছোঁ আৰু ভগৱন্তৰ চৰণত ৰামচন্দ্ৰ প্ৰভুৰ চৰণত প্ৰণিপাত জনাইছোঁ গোটেই বিশ্বৰ বাবে শান্তি হওক বিশ্বত মানে বিশ্বত মানে শান্তিৰ প্ৰতিষ্ঠা হওক সকলো জাতি ধৰ্ম নিৰ্বিশেষে লগ লাগি যাতে আমি ভগৱান ৰামচন্দ্ৰৰ যিটো মানে তেওঁ ৰামচন্দ্ৰ আপোনাৰ মৰ্যাদা পুৰুষ এই মৰ্যাদা পুৰুষজনৰ সন্মান ৰক্ষা কৰি গোটেই বিশ্ববাসী মিলিজুলি থাকিব পাৰোঁ আমি ইয়াকে আশা ৰাখিছোঁ নামঘৰসমূহত প্ৰতিটো মন্দিৰ নামঘৰ সত্ৰ যিসমূহ আছে সকলোতে বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰখা হৈছে আৰু ব্যতিক্ৰম নহয় নলবাৰী জিলাও আৰু নলবাৰী জিলাৰ বিভিন্ন প্ৰান্তৰ যিসমূহ সত্ৰ নামঘৰ আছে ৰাতিপুৱাৰে পৰা বিভিন্ন ধৰণৰ ধৰ্মীয় কাৰ্যসূচী ৰখা হৈছে মই এইফালে দেখুৱাব স্থানীয় ৰাইজ একেলগে আছে সকলোৱে একেলগে বিজয় উৎসৱত অংশগ্ৰহণ কৰিব কিয়নো আজি যিহেতু এটা খুব এটা ঐতিহাসিক ক্ষণ দেশৰ বাবে এটা ঐতিহাসিক ক্ষণ ৰাজ্যৰ বাবে এটা ঐতিহাসিক ক্ষণ গতিকে সকলোৱে একেলগে লগ হৈ যি বিজয় উৎসৱ ৰামলালাক প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সময়ো একেলগে উপভোগ কৰিব মোৰ লগত বাইদেউ আছে বাইদেউ যদি অকণমান আগুৱাই আহে বাইদেউ কেনেকুৱা আজি কি কি কাৰ্যসূচী আছে কেনেকুৱা আপোনালোকৰ মাজত ফূৰ্তি কেনেকুৱা নমস্কাৰ সকলোলৈ মই আনন্দ উল্লাসৰ জৰিয়তে বাৰ্তা দিব বিচাৰিছো যে আমাৰ ঐতিহাসিক যি কঁঠালবাৰীৰ যি মৰ্যাদা মই 28 নম্বৰ পশ্চিম নতুন দেহৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত কঁঠালবাৰী এখন বিশেষ গাঁও আৰু এই গাঁৱৰ যিহেতু আমাৰ এইখন গাঁও মডেল ভিলেজ আমাৰ আদৰ্শ গাঁও আদৰ্শ গাঁৱত আমি সকলোকে লগ কৰাৰ যিটো আমাৰ প্ৰয়াস আজি আমি প্ৰজেক্টৰ লগোৱাই সকলোকে জ্যেষ্ঠসকলক কনিষ্ঠসকলক তাত মাতি আনিছোঁ আৰু সকলোৱে বহি একেলগে ৰামলালাৰ যি উৎসৱ বিজয় উৎসৱ তাক পালন কৰিবলৈ লোৱা হৈছে আমি ভাবোঁ যে সংহতি সি কাৰ্যচৰা দিকা সকলোৱে লগ হ'লেহে এটা কাম সম্পূৰ্ণ হয় আৰু মই ভাবোঁ যে ৰামৰ নামটো এনে মুখে মুখে ল'লে নহ'ব আমি ত্যাগ কৰিব লাগিব ত্যাগৰ প্ৰতি তেওঁ পুৰুষোত্তম গতিকে তেওঁৰ হৈ মই একেষাৰ নামেৰে গুণগুণাই দিছোঁ আমি মানুহ হিচাপে আমাৰ কি কৰণীয় সেইকাৰণে কৈছোঁ ৰাম নাম পৰেনে মন হৰি নাম পৰেনে মন মনুষ্য জনকৈ পশুতকৈ অধম হৈ ঘূৰি আছো মায়াৰ সংহাৰত হে মোৰ বান্ধৈ ঘূৰি আছো মায়াৰ সংহাৰত হে মোৰ বান্ধৈ ঘূৰি আছো মায়াৰ সংহাৰত এইদৰে নলবাৰী জিলাৰ আদৰ্শ গাঁও কঁঠালবাৰীটো যি ৰামলালা প্ৰাণ প্ৰতিষ্ঠাৰ সময়ৰ যি ধৰণৰ কাৰ্যসূচী ইয়াত সম্পূৰ্ণ পোনপটীয়া সম্প্ৰচাৰ কৰা হ'ব খুব এটা সকলো ৰাইজ লগ হৈ পেলাই ইয়াত একেলগে এই অনুষ্ঠান উপভোগ কৰিব বিভিন্ন ধৰণৰ ধৰ্মীয় কাৰ্যসূচীও অনুষ্ঠিত কৰা হৈছে গতিকে এইদৰে আজি দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অযোধ্যাৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত এই ধৰণৰ বিজয় উৎসৱ দেখিবলৈ পোৱা গৈছে।